CAA was brought to show that Muslims are inferior. You may lawyer, and I was become a big lawyer. India zikar karne wo nafal nawazo porisu. One is Quran and one is the Constitution of India. Bangla dekhe bole kiyo kole. What is going on is completely against the Constitution. And the last word would be is Zibor Manhor Kharaste Kora Zibor would be thinking. Namaskar, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বিষয় বিশেষ মই বিৰাজ কলিতা আৰু মোৰ হৈতে আজি উপস্থিত আছে এগৰাকী বিশেষ ব্যক্তি আৰু তেখেত হৈছে মানৱ অধিকাৰ অধিবক্তা আৰু মানৱ অধিকাৰ অধিবক্তা হিচাপে সম্প্ৰতি সুখ্যাতি লাভ কৰা যুৱ অধিবক্তা গৰাকীয়ে হেফতিয়াকৈ সক্ৰিয় ৰাজনীতিত যোগদান কৰিছে আৰু তেখেত হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ আমান ৱাদুদ তেখেতক আমাৰ আজি অনুষ্ঠানত তেখেতৰ হৈতে আমি বহু কথা পাতিম তেখেতৰ বহু অভিজ্ঞতা আমাৰ আগতে তেখেতে প্ৰকাশ কৰিব আৰু আহক আমি পনে পনে অনুষ্ঠানৰ মাজলৈ আগবাঢ়ো আপোনাক আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছো Thank you for having me. হয় আপোনাৰ যেহেতু আমি পৰিচয়টো দিছোৱেই এগৰাকী মানৱ অধিকাৰ অধিবক্তা হিচাপে তেখেতে ইতিমধ্যে সুখ্যাতি লাভ কৰিবলৈ সক্ষম হৈছে আপোনাৰ পৰা আমি পনে পনে জানিব বিচাৰিম যেহেতু আপুনি সম্পূৰ্ণ সুখ্যাতি লাভ কৰিব বিচাৰি লাভ কৰিছে বা সক্ৰিয় ৰাজনীতিত যোগদান কৰিছে আপোনাৰ শৈশৱৰ কথা কিছু প্ৰথমতে জানিব বিচাৰিছো শৈশৱ আপোনাৰ শৈশৱৰ শিক্ষাৰ বিষয়ে আপুনি কিছু কথা ক'লে ভাল পাম মোৰ জন্ম গৰৈমাৰীৰ ওচৰত মহিমাৰী গাঁৱত আৰু মোৰ দেউতা যেতিয়া কটন কলেজত চাকৰি কৰিছিলে চ' মোক ডন বস্কোত এডমিশ্যন দিবলৈ লৈ গৈছিলে মোৰ ইণ্টাৰভিউ আছিলে ইণ্টাৰভিউটো কেঞ্চেল হৈ গৈছিলে চ' তেতিয়া দেউতাই বামনিগাঁৱৰ পৰা চাইকেল লৈ বামনিগাঁৱলৈকে চাইকেল লৈ আহে তাৰ পৰা বাছত যায় চ' মোক চাইকেলেৰে লৈ গৈ আছিলে মোৰ একজেক্টলি মোৰ দৃশ্যটো মনত নাই যেতিয়া দেউতাই কয় তেতিয়া মোৰ অলপ মনত পৰে আই থিংক দিছ ইজ ইন 1991 চ' কিছুমান মানুহে গৰৈমাৰী বজাৰত সুধিছিলে ল'ৰা ক'ত লৈ গৈছিলে চ' কৈছে যে ডন বস্কোত এডমিশ্যন দিবলৈ লৈ গৈছিলোঁ বাট ইণ্টাৰভিউটো কেঞ্চেল হ'ল তে কোনোবাই কৈছিলে যে আপোনাৰ ল'ৰাকে খালি ইংলিছ মিডিয়ামত পঢ়াব আমাৰ ল'ৰা ছোৱালী কি হ'ব ত' তেতিয়া তেওঁলোকে গোটেই মিলি পেলাই এটা ইংলিছ মিডিয়াম খুলিলে তেতিয়া স্কুলৰ নাম আছে ইছলামিক মডেল স্কুল আৰু সেইখন স্কুল গোটেই নামনি অসমত সংখ্যালঘু অধ্যুষিত এৰিয়াত ফাৰ্ষ্ট ইংলিছ মিডিয়াম স্কুল আছে গৰৈমাৰীত আৰু ইভেন হাউলিত এটা বিখ্যাত স্কুল আছে সোমাবুদি এইটো আমাৰ ছমাহ পাছত এষ্টাব্লিছ হৈছিলে চ' মই সেইখন আলামিন ইছলামিক মডেল স্কুলৰ পৰা মই মেট্ৰিক পাছ কৰিছোঁ 2002 আমি ফাৰ্ষ্ট বেটছ আছিলোঁ আৰু যিখন স্কুলৰ পৰা আপোনালোকে চবেই জানে যে দুবছৰ আগত দুজন ল'ৰা ছোৱালী ষ্টেণ্ড কৰিছে কনজিকিউটিভ ইয়াৰত চ' মই তেতিয়াতো ৰাস্তা ঘাট ইমান ভাল নাছিলে মই চাইকেল লৈ স্কুলত আহিছিলোঁ আৰু পঢ়া শুনাত I was an average student আৰু মই ক্ৰিকেট খেলি খুব ভাল পাইছিলোঁ সৰুতে ভাবিছিলোঁ যে মই চাগে মই ক্ৰিকেটাৰ হ'ম বাট মই যদি ইমান ভাল নাছিলোঁ ক্ৰিকেটত বাট এইটো মানে প্ৰবাবলি অল ইণ্ডিয়ান কিডছ মষ্ট অফ দ্য ইণ্ডিয়ান কিডছ তেওঁলোকৰ মানে 90sত গ্ৰ' আপ হোৱা চাগে আজিও তেওঁলোকে চাগে ক্ৰিকেটাৰে হ'ব বিচাৰে বাট মই এতিয়াও মই মানে ক্ৰিকেট ইজ মাই ফেভৰেট পাছ টাইম যদি এতিয়া খেলিবলৈ সময় নাপাওঁ বাট চাই ESPNৰ যিটো এপ আছে মানে মোৰ স্ক'ৰ চেক কৰি থাকোঁ ৰঞ্জী হওক দিলীপ ট্ৰফি হওক অফক'ৰ্ছ ইণ্টাৰনেশ্যনেল হওক বাট ক্ৰিকেট এপাৰ্ট ফ্ৰম হোৱাট আই ডু সেই খবৰ যিটো সময় আছিলে সেইটো সময়ত মই ক্ৰিকেট খেলিছিলোঁ এতিয়াও মোৰ লগত আছে বাট ইট জাষ্ট এজ এ ক্ৰিকেট ফেনাটিক বুলি মই নিজকে কম চাগে তাৰপিছত আপুনি আমেৰিকালৈ গ'ল আমেৰিকা যোৱাৰ অলপমান যদি আপুনি দৰ্শকসকলক কয় That's a long journey actually. মই আমেৰিকা গৈছোঁ মই 2021 চনত 21-22 যিটো ছেশ্যন থাকে তেতিয়া মই আমেৰিকাত আছিলোঁ ফুল ব্ৰাইট ফেলোশ্বিপ পাই মই আমেৰিকা গৈছিলোঁ আৰু তেতিয়ালৈকে মোৰ প্ৰেক্টিছ 10 years প্ৰেক্টিছ হৈ গৈছিলে মই 2011 চনত মই সুপ্ৰিম কোৰ্ট জইন কৰিছিলোঁ 2011 মই 21ত মই আমেৰিকা গ'লোঁ চ' তাৰপাছত মই আপুনি আইনী শিক্ষাটো ক'ৰ পৰা ল'লে আমি মাজতে ইণ্টাৰভিউ কৰিছোঁ আইনী শিক্ষাটো মই বেংগলোৰৰ পৰা প্ৰথম বেংগলোৰৰ পৰা লৈছিলোঁ আপুনি যদি সোধে যে মই আইনী শিক্ষা কিয় লৈছিলোঁ দেট ইজ অলছ' ষ্টৰি বিহাইণ্ড আমি জানিম এইটো কথা প্ৰথমতে আমি আমেৰিকাৰ কথা জানিলোঁ হয় চ' আমেৰিকাত মই ফুল ব্ৰাইট ফেলোশ্বিপ পাই পেলাই গৈছিলোঁ আৰু ইউনিভাৰ্চিটি অফ
টেক্সাছ এট অষ্টিনত মই LLM কৰিছোঁ ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছ ল এণ্ড কম্পিটিটিভ কনষ্টিটিউশ্যনেল লত স্পেচিয়েলাইজেশ্যন কৰি পেলাই যিহেতু আমেৰিকাত আপুনি এটা ছাত্ৰবৃত্তি পাই গৈছে যিটো আপুনি অলপ ছাত্ৰবৃত্তিৰ বিষয়ে যদি আমাৰ ছাত্ৰ ছাত্ৰীসকলে অৱগত হ'ব পৰাকৈ যদি জনাই দিয়ে আপুনি ভাল পাম আমি It's called Fulbright Nehru Fellowship. Hi. Nehru is my idol. So I believe myself to be a Nehruvian congressman. আৰু মই যেতিয়া মই পঢ়া শুনা আৰম্ভ কৰিছিলোঁ I first started with reading Nehru. So I'm more proud probably of getting that tag Fulbright Nehru Fellow. So সেইটো আপোনাৰ worldৰ আটাইতকৈ prestigious fellowship হয় বেছিভাগ আমেৰিকান গভৰ্ণমেণ্টে সেই ফেলোশ্বিপটো দিয়ে in collaboration with the host India or native country. So in my case it was India and US. Aru LLM কৰাৰ কাৰণে 3টা বা 4টা কে ভাৰতবৰ্ষৰ ভিতৰত দিয়ে. I think currently there are 5 prime ministers around the country, around the world who are Fulbright fellow, including Mohammad Yunus. The outgoing prime minister যেতিয়া আফগানিস্তান আছিলে তেওঁ Fulbright fellow আছিলে. Rishi Sunak, outgoing prime minister of England, UK. So he was also a Fulbright fellow. So this is a very prestigious fellowship, and I'm very lucky, and my sincere gratitude to God that thanks to God that মই এই ফেলোশ্বিপটো পাইছোঁ. কিমান চনত পালে 2021-22 পালে সেশনটো মই আমেৰিকাত আছে নিশ্চয় এক ডাঙৰ কথা আৰু আমাৰ দক্ষিণ কামৰূপৰ বাসীৰ বাবেও এক নিশ্চয় গৌৰৱৰ কথা ইমান ডাঙৰ ফেলোশ্বিপ এটা তেখেতে পাবলৈ সক্ষম হৈছে যেহেতু প্ৰশ্নটো আপুনি আৰম্ভ কৰিছিলে যে আপুনি আইনী মানে শিক্ষাৰ প্ৰতি আগ্ৰহী হ'ল আমি জানিব বিচাৰিম কি কাৰণত আপুনি আইনী শিক্ষাৰ প্ৰতি আগ্ৰহী হ'লে So like I said that মই ক্ৰিকেট ফেনাটিক আছিলোঁ আৰু মই এইবোৰ কথা চাগে বহুত কম মানুহৰ ওচৰত কৈছোঁ বাট মই ইণ্ডিয়া জিকাৰ কাৰণে গৈ নফল নমাজো পঢ়িছোঁ মই চ' মই আই ৱাজ ডেট বিগ ক্ৰিকেট ফেন এপাৰ্ট ফ্ৰম প্লেইং ভিলেজ ক্ৰিকেট যেতিয়া মই গুৱাহাটী আহিলোঁ তেতিয়ালৈকে মই আই ৱাজ ভেৰি নাইভ মই ইমান বস্তু পলিটিক্সৰ এইটো বুজি পোৱা নাছিলোঁ চ' 2002 চনত মোৰ বেটছমেট এজন আছিলে মোৰ অফক'ৰ্ছ নাম মনত আছে কাৰণ সেইটো সেই ইনচিডেণ্টটোৱে মোৰ জীৱনটো চেঞ্জ কৰি আছে চ' তেওঁ মোক কৈছিলে মোক গালি দিছিলে বাংলাদেশী বুলি আচ্ছা বাংলাদেশী চালা এণ্ড সেইটোৱে মোক বহুত বেছি কষ্ট দিছিলে মোক কোন ঠাইতো গুৱাহাটীত মই বহুত সময় কাৰণে ভাবিছিলোঁ যে মোক বাংলাদেশী বুলি কিয় ক'লে তাৰপিছত এইটো মোৰ ভিতৰত কিউৰিয়চিটিটো জাগিলে যে মানে ৱাই মানে বেলেগ গালি দিব পাৰিলে তেন কিয় বাংলাদেশ তাৰপিছত মই মোক যদিও মোৰ দেউতাই বহুত মোৰ কিতাপ পত্ৰ কিনি দিছিলে তেওঁ বহুত কিতাপ পত্ৰ পঢ়ে মই ইমান বেছি গভীৰকৈ সোমাই যোৱা নাছিলোঁ মই কিতাপত তাৰপিছত লাহে লাহে মই কিতাপ পঢ়া আৰম্ভ কৰিলোঁ তাৰপিছত মই ভেৰি চুন আই ৰিয়েলাইজড যেতিয়া মই মানে গম পালোঁ যে মানে আমাৰ বেংগলী মুছলিম বা মিয়া কমিউনিটিক বহুত মানুহে তেনেকুৱা ধৰণে চায় যে পূৰ্ব বংগৰ অভিবাসী মুছলমান বুলি কয় বা বাংলাদেশী বুলি কয় ইলিগেল অনুপ্ৰৱেশকাৰী বুলি কয় বিভিন্ন ধৰণৰ গালি গালাজ কৰে আৰু সেইটো বহুত মানুহে চাগে এইটো অনুভৱ নকৰে যে ডেট লিভ এ ভেৰি ডিপ ইম্প্ৰেশ্যন এণ্ড বহুত ট্ৰমেটিক এটা ইম্প্ৰেশ্যন লিভ কৰে যাক আপুনি তেনেকৈ গালি দিয়ে ল'ৰা ছোৱালীক মোৰ যেতিয়া বয়স সীমত 16-17 বছৰ আৰু অল আউট অফ হাই স্কুল তেনেকুৱা ধৰণৰ কথা এটা শুনাটো মোৰ কাৰণে মানে ইট ৰিয়েলি হাৰ্ট মি এ লট তাৰপাছত মই ভাবিছিলোঁ যে মই জীৱনত যিয়ে নকৰোঁ মই এনেকুৱা কাম কৰিম জীৱনত যে এই যিটো মানে ব্ৰেণ্ডিং কৰি আছে আমাক যিটো গালি দি আছে মই ইয়াৰ প্ৰত্যুত্তৰত মই কিবা এটা কৰিম সেইটো সময়ত মই একো গম পোৱা নাছিলোঁ যে মই অধিবক্তা হ'ম মই এই চিটিজেনশ্বিপ কেছবোৰ কৰিম যে মই US-ত গৈ পেলাই কেপিটেল হিলত মোৰ টেষ্টিমনি হ'ব যিটো মই আমেৰিকা মানে পঢ়িবলৈ যোৱা 1 বছৰ আগত মই টেষ্টিফাই কৰিছিলোঁ চিটিজেনশ্বিপ হিয়াৰিঙত আমেৰিকা চৰকাৰৰ এটা মানে ইউচফ কমিটিৰ আগত মই এইবোৰ একো ভবা নাছিলোঁ তেতিয়া চ' I was just that I should do something তো মই ভাবিছোঁ that I will become a civil servant চ' তাৰ কাৰণে ল'টো চাগে বেছি ভাল হ'ব কাৰণ মই হায়াৰ ছেকেণ্ডেৰী মোৰ ছায়েন্স আছিল কিন্তু মই ছায়েন্স মেথছত ইমান ভাল নাছিল চ' মই বেংগলোৰত গ'লোঁ পঢ়িবলৈ আৰু মই ভাবিছোঁ যে মই চিভিল ছাৰ্ভেণ্ট হ'ম IAS পৰীক্ষা দিম তাৰপিছত 2008 চনত এটা গোষ্ঠীগত সংঘৰ্ষ হৈছিলে ওদালগুৰিত চ' তাত মই 2007 চনত মই
ক্ৰিকেট ৱৰ্ল্ড কাপ চাবলৈ যেতিয়া ফাৰ্ষ্ট T20 ৱৰ্ল্ড কাপ আছে মই টিভি এটা কিনিছোঁ চ' মোৰ ইংলিছটো ভাল পোৱাৰ কাৰণে মই নিউজ চাইছোঁ মই চ' এটা নিউজ মানে তলত এটা সেয়া চলি আছিলে যে ক্লেছ বিটুইন বাংলাদেশিজ এণ্ড ট্ৰাইবেলছ চ' মই I called up that news channel Delhi based news channel আছিলে I said that where did you get this news বাংলাদেশী I mean আমাক নিউজটো আছিলে ওদালগুৰিৰ নিউজটো আছে ওদালগুৰিৰ আচ্ছা কৈছে আমাক ছাৰ্ভিচৰ মানুহে কৈছে probably they were quoting some service মই কৈছোঁ যে no I'm from Assam these are not Bangladeshis they are Bengali Muslims and also মানে এইটো কোৱাও ঠিক নহয় যেতিয়া জনগোষ্ঠীগত সংঘৰ্ষ লাগে দুটা কমিউনিটি বুলি কৈ দিওঁ ধৰ্মৰ নাম কিয় আনিব লাগে তাৰপিছত 3টামান বজাত মোক এটা মেছেজ পঠিয়াইছিল প্লিজ ৱাচ আৱাৰ নিউজ চেনেল তাৰ আগতে কৈ 3টা বজাত নিউজ চেনেল চাব তাত দিছে ক্লেছ বিটুইন মুছলিমছ এণ্ড ট্ৰাইবেলছ দেট ইজ অলছ' অবজেকশ্যনেবল মই ভাবোঁ যে মুছলিমটো দিব নালাগে বা ট্ৰাইবেল দিব নালাগে দুটা গ্ৰুপবোৰ দি দিয়ক কাৰণ এইটো বস্তুটো ইনষ্টিগেট কৰিব নালাগে চ' সেইদিনাখন মই ভাবিলোঁ যে আই কেন মেক এ চেঞ্জ চ' ইফ আই বিকেম এ চিভিল ছাৰ্ভেণ্ট মানে হ'ব পাৰিব মানে আই ডোণ্ট ন' আমি মই হ'ব পাৰিলোহেঁতেন নাই বাট সেইদিনাখন যিহেতু মই ল পঢ়ি আছিলোঁ আৰু তেতিয়ালৈকে মই 2 বছৰ বেংগলোৰত আছোঁ বেংগলোৰ ৱাজ এ লাইফ চেঞ্জিং এক্সপিৰিয়েঞ্চ ফৰ মি দংগাৰাম ক্ৰছৱৰ্ড ব্লুজম বুকছ মই বহুত কিতাপ কিনিছিলোঁ লাইক আই ছেড আৰম্ভণিতে নেহৰু গান্ধী আজাদ এইবোৰ কিতাপ মই বহুত পঢ়িছিলোঁ চ' বাই দেন আই হেড এ চেন্স অফ হোৱাট ইজ গোয়িং এৰাউণ্ড দ্য ৱৰ্ল্ড এৰাউণ্ড ইণ্ডিয়ান হিষ্ট্ৰী চ' সেইদিনাখন মই কৈছোঁ যে নাই মই ভাবিছোঁ যে মই চাগে চিভিল ছাৰ্ভিচ নিদিওঁ মই লয়াৰ and I was become a big lawyer so that's how I went to Delhi তাৰপিছত Delhi Supreme Court জইন কৰাৰ পাছত মই এইফালে আকৌ কোকৰাঝাৰৰ যিটো সংঘৰ্ষ হ'ল 2012 চনত তেতিয়া বহুত ইয়াৰ পৰা বহুত দল সংগঠন গৈছে চ' মই তেওঁলোকৰ লগত থাকি পেলাই মই ক'ৰবাত প্ৰটেষ্টত গৈছোঁ কোনোবা মিনিষ্টাৰক লগ ধৰিব কৈছোঁ তাৰপিছত দেন I realized that I am not making any difference on the ground তলত যিবোৰ মানুহ কষ্ট হৈ আছে যিবোৰ মানুহৰ ওপৰত নিৰ্যাতন হৈ আছে দিল্লীত বহি পেলাই মই যিমান ডাঙৰ উকিল নহওঁ কিয় প্ৰবেবলি মই ডিৰেক্টলি আই কেনট মেক ডিফাৰেঞ্চ টু দেয়াৰ লাইফ তেওঁলোকৰ জীৱনলৈ মই ডিৰেক্টলি কোনো ধৰণৰ পাৰ্থক্য আনিব নোৱাৰিম চ' মোৰ বাবাই বহুত গৌৰৱ কৰিছে যে মোৰ ল'ৰা সুপ্ৰিম কোৰ্টত কাম কৰে চ' বাবা অলপ ৰিলাক্টেণ্ট আছিলে মই যেতিয়া কৈছোঁ যে মই ঘৰলৈ গুচি আহিম মই গুৱাহাটীত কাম কৰিম বাট তেতিয়া মোৰ অলপ হাইপ'থাইৰয়ডৰ ইছ্যু এটা মোৰ ডায়েগনাইজ হৈছিলে চ' সেইটোৰ কাৰণে চাগে বাবাই অলপ ভাবিলে যে নহয় ঠিক আছে তাৰ গা বেয়া হৈ থাকে আহি যাওক দেটছ হাউ 2013 এণ্ড মই অসমলৈ ঘূৰি আহি মই হাইকোৰ্টত মই ইনিচিয়েলি মই লোৱাৰ কোৰ্টত ষ্টাৰ্ট কৰিছিলোঁ তাৰপিছত তেনেকৈ কামটো ষ্টাৰ্ট হ'ল মই যি কৰি আছোঁ মানে দিল্লীত কিমান বছৰ থাকিলে এবছৰ নাই দিল্লীত মই সুপ্ৰিম কোৰ্টত মই 2011 12 আৰু 13 এণ্ডত মই গুচি আহিছোঁ তাৰ পৰা অসমলৈ ঘূৰি আহিলোঁ তাৰ পৰা মই অসমলৈ গুচি আহিছোঁ এতিয়া গুৱাহাটী হাইকোৰ্টত আছে আপুনি মই এতিয়া গুৱাহাটী হাইকোৰ্টতো লিটিগেট যিহেতু আপুনি মানৱ অধিকাৰ অধিবক্তা হিচাপে সুখ্যাতি লাভ কৰিব হৈছে এই মানৱ অধিকাৰ অধিবক্তা এই চিন্তাটো বা ইয়াৰ অন্তৰালত কি আছে আচলতে এক কথাত ক'বলৈ গ'লে মই আই গেট ইনস্পায়াৰ্ড by 2 books the most inspired my guiding force one is Quran and one is the Constitution of India Quran to মোৰ ব্যক্তিগত জীৱনৰ কাৰণে মই বহুত শক্তি পাওঁ Quran পঢ়িলে আৰু সংবিধানখন পঢ়িলে মই ইকুৱেলি আই ফিল ভেৰি এম্পাৱাৰ্ড চ' মই চ'ল ৰিডিং বুলি কওঁ both the books আৰু যিহেতু কনষ্টিটিউশ্যনটো আপুনি কাৰ্যকাৰী কৰিব পৰা এটা কিতাপ আপুনি মানে কোৰ্টত আপুনি কাৰ্যকাৰী কৰিব পাৰে চ' সংবিধানত যিবোৰ কথা লিখা আছে জাষ্টিছ লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি ব্যক্তিৰ মৰ্যাদা ডিগনিটি অফ ইণ্ডিভিজুৱেল সেইবোৰ যিবোৰ আমাৰ দেশৰ প্ৰতিষ্ঠাপক পিতৃ আছিলে তেওঁলোকে যেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছিলে ফ্ৰীডম ষ্ট্ৰাগলটো আমাৰ দেশখন স্বাধীন কৰাৰ কাৰণে তেতিয়াৰ পৰা তেওঁলোকে এই প্ৰিন্সিপলৰ ওপৰত এই নীতি আদৰ্শত চলি আহি আছিলে সেই গোটেই বস্তুখিনি কালমিনেট হৈ পেলাই 1947 পৰা 1950লৈকে যিটো আপোনাৰ কনষ্টিটিউণ্ট এছেম্বলি হৈছিলে এই সংবিধানটো সন্নিৱিষ্ট হৈছিলে 26 জানুৱাৰী 1950 সংবিধানটো মানে ফ'ৰ্চত আহিলে মানে কমেন্স হ'ল যদি মই এজ এ ষ্টুডেণ্ট অফ দ্য ল মই যেতিয়া কিতাপখন পঢ়া আৰম্ভ কৰিছোঁ আৰু দ্য বেকগ্ৰাউণ্ড দেট আই ট'ল্ড ইউ যে আমাৰ মানুহক কিধৰণে তুচ্ছতাশীলা কৰা হয় যিদৰে মৰ্যাদা হানি কৰা হয় মই যেতিয়া মই সংবিধানখন পঢ়িছোঁ তেতিয়া মই চাইছোঁ যে হোৱাট ইজ গোয়িং অন
is completely against the constitution. আমাৰ দেশৰ প্ৰতিষ্ঠাপক পিতৃবোৰে ফাউণ্ডিং ফাদাৰ্ছবোৰে যি সপোন চাইছিলে এইখন দেশৰ কাৰণে যে প্ৰতিজন মানুহ সন্মানেৰে জীয়াই থাকিব, মৰ্যাদাৰে জীয়াই থাকিব, কোনো ভয় নোহোৱাকৈ তেওঁলোকে মূৰটো দাঙি পেলাই খোজকাঢ়িব পাৰিব, কাম কৰিব পাৰিব, এইখন দেশত থাকিব পাৰিব। প্ৰেক্টিকেলত এইটো নাই। আজি আপুনি চাওক কি ধৰণে আমাৰ মানুহক গালি গালাজ কৰা হয়। গোটেই মুখ্যমন্ত্ৰীৰ যিমান ফেইলাৰ আছে সেই ফেইলাৰবোৰ ঢাকিবলৈ এটা জাতিক তেওঁ গালি গালাজ। মই সেই কথাটোলৈ আহিম বাৰু, ৰাজনীতি কথাটোলৈ আহিম। নাই, ৰাজনীতি মানে whatever I did was political. So যেতিয়া মই এই বস্তুটো লাহে লাহে অনুভৱ কৰিছিলোঁ যে কনষ্টিটিউশ্যনখন আমাৰ ওপৰত ইমপ্লিমেণ্ট হোৱা নাই, সেই প্ৰটেকশ্যনটো আমি পোৱা নাই। So I thought that, I am a lawyer, I have a law degree, I should work to implement the constitution, to get that protection under the constitution. যি সন্নিৱিষ্ট কৰা আছে সেইটো মই ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰিম, to make the constitution work. And that is why I became a lawyer, a human rights lawyer, a constitutional lawyer. আপুনি যিহেতু সপোন এটা লৈ দিল্লীৰ পৰা গুৱাহাটীলৈ উভতিলে কিছু মানুহৰ কাৰণে কাম কৰাৰ কাৰণে, আপুনি ক'লেই অলপ আগতে যিহেতু, কাৰণ এতিয়া গুৱাহাটীত আহি আপুনি সেই সকলো মানুহৰ কাৰণে কি কৰিলে, কি কৰি আছে এতিয়া ৰাইজৰ? যেতিয়া মই ইয়াত আহিছিলোঁ I was a bit clueless. তাৰপিছত 2014 2 মে'ত মানাছৰ কাষত এটা গাঁও আছে, নৰসংবাৰীৰ কাষত, খাগৰাবাৰীত। চ' সেই গাঁৱত 42জন মানুহ গুলীয়াই মাৰি পেলাইছিলে। তাৰ 22জনে সৰু সৰু ল'ৰা ছোৱালী আছিল। কেতিয়া? 2014 চনত মই অহাৰ মানে 5 মাহমান পাছত। তাৰপাছত হৰ্ষ মন্দিৰ বুলি এজন প্ৰমিনেণ্ট ছ'চিয়েল এক্টিভিষ্ট, তেওঁ ইয়ালৈ আহিছিলে। চ' মই তেওঁৰ কাৰণে মই গুৱাহাটীত এটা মিটিং অৰ্গেনাইজ কৰিছিলোঁ গুৱাহাটী টাউন ক্লাবত। তাৰপিছত মই আই ৱেণ্ট টু হৰ্ষ মন্দিৰ, আই ছেড, ছাৰ, আই এম এ লয়াৰ, হোৱাট কেন আই ডু? He কৈছে যে work on these people, see how can you record 164 statement. 164 statementটো আপুনি মিনিষ্টাৰৰ আগত মানে ৰেকৰ্ড কৰে। চ' তেতিয়া মই বহুত বাৰ মই সেই গাঁৱলৈ গৈছিলোঁ। মোৰ লগত আৰু প্ৰত্যেকবোৰ আছিলে, তেওঁলোকৰ লগত মই কাম কৰিছিলোঁ, সেইবোৰ মানুহৰ লগত মই কাম কৰিছিলোঁ। আৰু তেওঁলোকৰ থাকি NIA কেছটো ইনভেষ্টিগেট কৰি আছিলে। আমাৰ তৰুণ গগৈদেৱে তেওঁৰ চৰকাৰে NIA ইনভেষ্টিগেশ্যন কৰাইছিলে আৰু কেইবাগৰাকী মানুহ এইটো কেছত চাৰ্জশ্বিট হৈছিলে। চ' মই NIAক মই এছিষ্ট কৰাৰ মই সুযোগ পাইছিলোঁ তেতিয়া তেওঁলোকৰ লগত কাম কৰাৰ কাৰণে আৰু সেই মানুহৰ লগত কাম কৰাৰ কাৰণে। চ' দেটছ হাউ ইট ষ্টাৰ্টেড। তাৰপিছত বিকজ আই ৱাজ এ লয়াৰ, কনফিডেঞ্চ জনাই ষ্টাৰ্ট হৈছিলে। তাৰপিছত চিটিজেনশ্বিপ কেছবোৰ লাহে লাহে অহা আৰম্ভ হ'ল। কোনোবা ডিভোটা বনাইছে, কোনোবা গুৱাহাটীত ৰিক্সা চলাবলৈ গৈছে, তেওঁক ধৰি পেলাই বিদেশী সজাইছে। চ' মই সেই তেনেকৈ লাহে লাহে সেই কামবোৰ কৰা ষ্টাৰ্ট। মানে ডি ভোটাৰ হোৱাসকলৰ সেইটো মানে আৰম্ভ কৰিলে আপুনি? হয়। এতিয়ালৈকে কিমানমান কেছ কৰিলে তেনেকুৱা আপুনি লাগি আছে মানে তেনেধৰণৰ? Total case probably somewhere between 600 to 700. 600 to 700. এইবিলাক ক্ষেত্ৰত আপুনি যিহেতু ডি ভোটাৰ বুলি কথাটো আহিছে, আপুনি কেনেধৰণে মাননি বা এইবিলাক কি হিচাপত কৰি আছে বা মই চাওক ফ্ৰী কষ্ট? হয়, মানে মই নাভাবোঁ যে, কাৰণ এইবোৰ মানুহৰ কোনো ভুল নহয়। আৰ্বিট্ৰেলি মানুহক ডি ভোটাৰ বনোৱা হয়, কোনো ইনভেষ্টিগেশ্যন নাই। ভাৰতীয় মানুহ মই ইমান যে কেছ কৰিছোঁ, NRCৰ সময়ত মই বহুত ঘূৰিছোঁ, বহুত মিটিং কৰিছোঁ, মানুহৰ কাগজ চাইছোঁ। মই আই বিন ভেৰি ৰেছপনচিবলি উইথ অল কমিটমেণ্ট এণ্ড অল হিউমেনিটি মই ক'ব বিচাৰোঁ যে আজিলৈকে মই এজন বিদেশী পোৱা নাই, একজন বিদেশী পোৱা নাই। চ' মানুহে যিয়ে নকওক কিয়, বাট মোক যদি কালি ধৰক মোক কালি মোক ফাঁচি দিব, যদি মোক কয় লাষ্ট ৱাৰ্ডটো কি তোমাৰ, একদম অসমত মই বিদেশী দেখা নাই। যিবোৰ মানুহক বিদেশী সজোৱা হৈছে এইবোৰ ভাৰতীয় মানুহ। যদি ক'ৰবাত বিদেশী আছে তেনেহ'লে চৰকাৰ ধৰিবলৈ দে হেভ ফেইল্ড। বাট যিবোৰ মানুহক বিদেশী সজোৱা হৈছে, ডি ভোটাৰ বনোৱা হৈছে, সেই মানুহবোৰ বিদেশী নহয়, পিৰিয়ড। আৰু যদি মোক ফাঁচি দিয়া হয়, লাষ্ট ৱাৰ্ড উড বি যে যিবোৰ মানুহৰ হাৰাশাস্তি কৰা যায় সেইবোৰ মানুহ বিদেশী নহয়, পিৰিয়ড। ডিটেনশ্যন কেম্পৰ ওপৰত কি ক'ব আপুনি, যিহেতু ডিটেনশ্যন কেম্প এটা বনাই থকা হৈছে?
ডিটেনশ্যন কেম্প মই নাভাবোঁ যে কোনো সভ্য সমাজত ডিটেনশ্যন কেম্প থাকিব লাগে যিবোৰ মানুহক ডিটেনশ্যন কেম্পত ৰখা হৈছে 2010 পৰা সেইবোৰ ডিটেনশ্যন কেম্পত মানে বিদেশী বনাই এইটো কোনো পানিছমেণ্ট নহয় ডিটেনশ্যন কেম্পত লৈ যোৱা হয় টু ডিপোৰ্ট টু দ্য কাণ্ট্ৰি অফ অৰিজিন ইন দিছ কেছ বাংলাদেশ যদি আপুনি দেশী মানুহ যদি বিদেশী বনায় হাউ কেন ইউ ডিপোৰ্ট টু বাংলাদেশ বাংলাদেশে বা যিকোনো কাণ্ট্ৰি আপোনাক তেতিয়া একচেপ্ট কৰিব আপোনাৰ নেশ্যনেলিটি কনফাৰ্ম কৰিব যেতিয়া আপুনি সেই দেশৰ নাগৰিক হয় যেতিয়া আপুনি ভাৰতীয় মানুহক নাগৰিক বনাব সৰু সুৰা নামৰ ভুলৰ কাৰণে বয়সত ইফালে হোৱাৰ কাৰণে কোনোবা মানে অলপ ষ্টেটমেণ্ট ইফালে হোৱাৰ কাৰণে কাৰোবাক আপুনি বিদেশী বনায় যদি বাংলাদেশী বনায় ডাজ নট মিন ডেট বাংলাদেশ উইল একচেপ্ট ইউ চ' 2010 পৰা 19লৈকে মানুহ 9 বছৰ তাৰলৈকে বহুত মানুহ ডিটেনশ্যনত আছিলে তাৰপাছত হৰ্ষমন্দিৰ প্ৰশান্ত ভূষণ আমি সুপ্ৰিম কোৰ্টত গৈ পেলাই 3 বছৰ কৰিলোঁ তাৰপাছত আমি আকৌ 2 বছৰ কৰিছোঁ এতিয়া সেই ডিটেনশ্যন পিৰিয়ডটো 2 বছৰ গতিকে ইট ইজ নট হেল্পিং সেই হৰ্ষমন্দিৰৰ কেছত অসম চৰকাৰে এটা এফিডেভিট ফাইল কৰিছিলে তেওঁলোকে কৈছিলে যে 13/3/2013 পৰা ফৰ্মেল প্ৰচেছ অফ ডিপৰ্টেশ্যন ষ্টাৰ্ট হৈছে তেতিয়াৰ পৰা মাত্ৰ 4জন মানুহ তেওঁলোকে ডিপৰ্ট হৈছে 2019লৈকে এণ্ড আই এম ছাৰপ্ৰাইজ 4জন মানুহ তেওঁলোকে ক'ত পালে কাৰণ মোৰতো কেতিয়াবা বিদেশী দেখা নাই যিবোৰ মানুহ বিদেশী সজাই আছে চ' বেচিকেলি আজি আপুনি চাওক 3 বছৰৰ ঊৰ্ধত যিমান মানুহ চব মানুহ ওলাই দিলে তাৰপিছত 2 বছৰৰ পাৰ যিমান চব মানুহ ওলাই দিছে 30জন মানুহ যোৱা 5 বছৰ মূৰত 30জন মানুহৰ মৃত্যু হৈছে ডিটেনশ্যন চেণ্টাৰত দেয়াৰ বডিজ ৱেৰ হেণ্ডেড অভাৰ টু ইণ্ডিয়ান ফেমিলি চ' আই থিংক এট চাম পইণ্ট অফ টাইম আমাৰ মৰেল কনচিয়েঞ্চ জাগিব লাগিব যে এই মানুহবোৰ বিদেশী নহয় এই মানুহবোৰ ইণ্ডিয়ান হয় আৰু তেওঁলোকক ডিটেনশ্যন চেণ্টাৰত ৰাখি পেলাই বা তেওঁলোকক বিদেশী বনাই পেলাই ষ্টেটলেছ কৰি ৰাখি পেলাই ইট ইজ নট হেল্পিং এনি ওৱান এইবোৰ মানুহৰ যি দুখ যি তেওঁলোকৰ যিটো ছাফাৰিং যিটো মেণ্টেল টৰ্চাৰ যিটো দ্য ফিয়াৰ অফ লুজিং চিটিজেনশ্বিপ এণ্ড দেন ফিয়াৰ অফ গেটিং এৰেষ্টেড মানে ইয়াৰ ইণ্ডিয়ান লিগেল ছিষ্টেমত মই নাভাবোঁ যে কোনো ভিক্টিমে এনেকুৱা ধৰণৰ মেণ্টেল টৰ্চাৰৰ থ্ৰুৰে গৈ আছে এনেকুৱা ধৰণৰ নিজৰ মৰ্যাদা আমি হৈ আছে চ' এই গোটেই ছিষ্টেমটোক মানে I have given my prime time of my life to this cause and I would like to categorically state that at some point of time there's a political solution and ভাৰতীয় মানুহক বিদেশী বনোৱা বন্ধ হ'ব লাগিব কেতিয়াবা আপুনি সক্ৰিয় ৰাজনীতিত প্ৰৱেশ কৰিলে কংগ্ৰেছ দলত আপুনি যোগদান কৰিলে আপুনি ৰাইজৰ বা সাধাৰণ জনতাৰ হৈ কাম কৰিম বুলি দিল্লীৰ পৰা গুৱাহাটীলৈ উভতিলে হঠাতে ৰাজনীতিলৈ মন মোলাৰ কাৰণ কি আপোনাৰ See, like I said, I'm an arrogant congressman. The Congress party brought constitution, not just those 3 years that they passed in assembly debate discussion হৈ আছিলে, but practice কৰি পেলাই গোটেই freedom struggle movement took. So I was always a congressman, an arrogant congressman. So মই কংগ্ৰেছ দলৰ কাৰণে কাম কৰাৰ কাৰণে মোৰ বহুত মন আছিলে সেইটো এটা কাৰণ but the most important reason is that যে মই ইমান বছৰ কাম কৰি পেলাই যে মই এই 7-8মান কেছ কৰিবলৈ পাইছোঁ মই আৰু 50 বছৰ দিয়ে থাকোঁ মোৰ স্ক'ৰ 5,000ৰ ওপৰত নাযাব আৰু আমাৰ মানুহ লাখ মানুহ আমাৰ মানুহৰ পৰা হাৰাশাস্তি হৈ আছে eviction, citizenship, encounter, all kind of constitutional norms or violation হৈ আছে so I want to widen my horizon মই এখন দেশত মোৰ মাতৃভূমিত য'ত মই জন্ম লৈছোঁ য'ত মই মৰিব বিচাৰোঁ মই এই দেশত মই সন্মানেৰে থাকিব বিচাৰোঁ মৰ্যাদাৰে থাকিব বিচাৰোঁ সংবিধানত যি লিখা আছে একোটা কথা মই ইমপ্লিমেণ্ট কৰিব বিচাৰোঁ আৰু মই ভাবোঁ তাৰ কাৰণে মোৰ যিটো হৰাইজন আছে মোৰ যিটো কাম কৰাৰ যিটো প্লেটফৰ্ম আছে এইটো ৱাইডেন হ'ব লাগিব মই খালি কোৰ্টৰ 4টা ৱালৰ মাজত থিয় হৈ পেলাই মই কাম কৰিলে নহ'ব Nehru was a lawyer, Gandhi was a lawyer, Sardar Patel was a lawyer, but they were in politics because they wanted Indian citizens to live a dignified life, Indians to live a dignified life. Britishৰ তলত তেওঁলোকে থাকিব বিচৰা নাছিলে চ' মই যদি খালি অধিবক্তা হৈ থাকোঁ মই কিছুমান মানুহৰ কেছ মই কৰিব পাৰি but
এই যে জনগণ আছে আৰু মই খালি এটা জাতিৰ কথা কোৱা নাই যিমান যি জাতি জনগোষ্ঠী জাতি ধৰ্ম নিৰ্বিশেষে যাৰ সাংবিধানিক অধিকাৰ উলংঘন হৈছে যাৰ মৰ্যাদা উলংঘন হৈছে মই প্ৰতিজন ব্যক্তিৰ কাৰণে মই ইমান দিন যি মই কাম কৰি আহিছোঁ আৰু মই প্ৰতিজন ব্যক্তিৰ কাৰণে মই কাম কৰিব বিচাৰোঁ আৰু সংবিধানত লিখা এটা কথা মই ইমপ্লিমেণ্ট কৰিব বিচাৰোঁ কিন্তু কংগ্ৰেছ দলৰ দ্বাৰা সেয়া সম্ভৱ নে আজিৰ তাৰিখত লাইক আই ছেড মোৰ পাছৰ আনচাৰটো আগত আহিলে কংগ্ৰেছ ব্ৰট দ্য কনষ্টিটিউশ্যন দিছ ইলেকশ্যন ৱৰ অল অফ সংবিধান চ' কংগ্ৰেছ ইজ দ্য অনলি পাৰ্টি থ্ৰু হুইচ the constitution can be implemented and that is why I have joined the Congress. কিন্তু কংগ্ৰেছতো বহু বছৰ শাসন কৰিলে 15 বছৰ অসমতো শাসন কৰিছে সেই সময়তো এইবোৰ বিষয়ৰ ওপৰত গুৰুত্ব দিয়া কংগ্ৰেছে দিছিলে জানো So like I said কংগ্ৰেছ মেম্বাৰ কাম কৰিব লাগিব সংবিধানত যি লিখা আছে ৰাহুল গান্ধী নিজে কৈছে যে তেওঁলোকে কিয় হাৰিছিলে কিছুমান বস্তু এমেক্ট কৰা দৰকাৰ আছে কিন্তু আপুনি আজি চাওক আজি এই চৰকাৰবোৰে যি ধৰণে মানুহৰ সাংবিধানিক অধিকাৰ ভাইলেট কৰি আছে কংগ্ৰেছৰ চৰকাৰটো মানে এনেকুৱা ধৰণৰ উলংঘন কেতিয়াও হোৱা নাছিলে যি গালি গালাজ চলি আছে এনেকুৱা ধৰণৰ কেতিয়াও হোৱা নাছিলে but there is always as Rahul Gandhi says that in যেনেকুৱা ধৰণৰ সংবিধানৰ কথা এতিয়া কৈ আছে probably we will have to go back to the constitutional principles যিবোৰ য'ত অলপ লেকুনা হৈ আছিলে আমি এইবোৰ ফিল আপ কৰিব লাগিব মানুহৰ অধিকাৰৰ কাৰণে কাম কৰিব লাগিব গতিকে মই ভাবোঁ যে আমাৰ এতিয়া যিটো কংগ্ৰেছ দল গোটেই ইলেকশ্যনটো এটা কনষ্টিটিউশ্যনেল প্লেংকত ফাইট কৰা হৈছে এণ্ড দেৰ ইজ এ ৱে ফৰৱাৰ্ড টু ইমপ্লিমেণ্ট কনষ্টিটিউশ্যনেল ভেলুজ কনষ্টিটিউশ্যনেল প্ৰিন্সিপল তেতিয়াহ'লে আপুনি কা সন্দৰ্ভত কি ক'ব কা ইজ ফাণ্ডামেণ্টেলি ৰং ইট ইজ এগেইনষ্ট আৰ্টিকল 14 of the Constitution of India. Probably সব কনষ্টিটিউশ্যনেল টেন্ডেন্সিটো ভাইলেট কৰে আপুনি ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষত এইটো প্ৰথমখন আইন যিটো ধৰ্মৰ ভিত্তিত অনা হৈছে so it is unconstitutional it is against the secular principle of the constitution article 14 against গৈছে basic structure against গৈছে so it is unconstitutional আৰু যেহেতু আপুনি মোক কাৰ কথা সুধিছে মই অলপ ক'ব বিচাৰিম কাটো অনা হৈছিলে তেওঁলোকে বিজেপিয়ে কৈছে যে এইটো হিন্দু বেংগলী হিন্দুবোৰক যিবোৰ NRCৰ পৰা বাহিৰ হৈছে যিটো মতুৱা কমিউনিটি বেংগলত সেইবোৰ মানুহক প্ৰটেক্ট কৰিব আজি মুখ্যমন্ত্ৰীৰ কথা মতে এৰাউণ্ড 5 to 6 লাখ মানুহ বেংগলী হিন্দু মানুহ NRCৰ পৰা বাহিৰত আছে মুখ্যমন্ত্ৰীয়ে কৈছে মাত্ৰ 8জন মানুহে এপ্লাই কৰিছে কিয় তাত লিখা আছে যে আপুনি শ্বেডিউল C মতে শ্বেডিউল 1C মতে যে আপুনি নিজকে বাংলাদেশী বুলি এফিডেভিট দিব লাগে যিমান 7-8 লাখ যিবোৰ মানে বেংগলী হিন্দু মানুহ আছে সব ভাৰতীয় মানুহ সব ভাৰতীয় লোক সবৰ ওচৰত ডকুমেণ্ট আছে গতিকে আগত আপুনি এটা NRC থ্ৰুৰে বাহিৰ কৰিব তাৰপিছত কা আনি পেলাই ক'ব উই আৰ ট্ৰাইং টু প্ৰটেক্ট ইউ CAA was brought to show that Muslims are inferior CAA এইকাৰণে অনা হৈছিলে যে তেওঁলোকে যিটো আমাৰ সেকুলাৰ ফাউণ্ডেশ্যন আছে তাত আঘাত আনিব বিচাৰিছিলে CAA অনা হৈছিলে যে আমি দুটা ধৰ্মৰ মাজত আমি ডিভিজন আনিব পাৰিম আপুনি CAA আপুনি এই গোটেই টাইমটোৰ বিষয়ে আপুনি ভাবি চাওক যে দেশত কি ধৰণে এটা অৱস্থা সৃষ্টি হৈছিলে চ' আই ডোণ্ট থিংক যে মতুৱা কমিউনিটি তেওঁলোকেতো মানে আপুনি হিন্দু ৰিপৰ্ট পঢ়িব TNN বুলি আই থিংক তামল চাহাৰ এটা চেনেল আছে বেংগলী মানে হি ইজ এ বেংগলী বাট চেনেলটো ইংলিছত তেওঁৰ ৰিপৰ্ট আপুনি চাব তাত তেওঁ এজন মানুহৰ কথা পাতি আছে যে আপুনি CAত এপ্লাই কৰিব পাব মই এপ্লাই কৰিম বাট সেই মানুহজন যোৱাবাৰ বিজেপিৰ পৰা ইলেকশ্যন খেলিছিলে তেনেহ'লেতো হি ইজ এ চিটিজেন CAৰ আণ্ডাৰত তেওঁ কিয় প্ৰটেকশ্যন লাগে চ' এই যে বেংগলী হিন্দুবোৰক এটা আশা দিয়া হৈছিলে মতুৱা কমিউনিটিক আশা দিয়া হৈছিলে চ' এইবোৰ চব ভিকু ভাওনা বিজেপি চৰকাৰৰ তেওঁলোকৰ লাইক আই ছেড তেওঁলোকৰ মেইন ইণ্টেনশ্যন হ'ল যে সংবিধানৰ যিবোৰ ফাউণ্ডেশ্যন আছে সেইবোৰ ফাউণ্ডেশ্যন আঘাত কৰা